নমস্কাৰ বন্ধুসকল, মোৰ নাম দেবজিৎ। স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। এইটো মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ছেমছাং A31ৰ মোবাইলটো। এইটো হ'ল আপোনালোকৰ দেখিবলৈ পাইছে, এইটো হ'ল মেইন বক্সটো। তাৰপিছত ইয়াৰ সকলোখিনি জানিবলৈ পাব, কি কি স্পেচিফিকেশ্যন আছে সকলোখিনি মই ইয়াত ক'ম। ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এতিয়া অকণো দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰপিছত এইটো মই লৈ আহিলোঁ আৰু এইডাল ৰ'ব এতিয়া মই এইটো কাটি লওঁ চিলখিনি। সকলোখিনি চাব পাৰিব, মই কি মুঠতে ভিডিঅ'টো চাই থাকক শেষলৈকে, সকলোখিনি গম পাব ইয়াৰ। এইটো হ'ল এইটো ছেমছাঙৰ A31 বক্স আৰু আগৰ নিচিনাকৈ ইয়াৰ কভাৰটো, এইটো বাকচটো পিছফালেই দিয়ে। বাকচ আৰু এইটো কি বুলি ক'ম আৰু। তাৰপিছত ইয়াৰ ভিতৰত চাওঁ এতিয়া কি আছে। এইটো প্ৰথমতে পালে চিম ইজেক্টৰ টুল। তাৰপিছত এইটো যেতিয়া খুলি দিম, তাৰপিছত পাই যাম এইটো আৰু ইয়াত চাই লওক, একো নাই দেখিলে। তাৰপিছত ইয়াত পালে এইটো প্ৰথমতে কুইক ষ্টাৰ্ট গাইড, তাৰপিছত এইটো কি বেলেগ এইবিলাক থাকিব আৰু কভাৰবিলাক। আৰু এইটো আপোনাৰ ছিলিকনৰ কভাৰটো। তাৰপিছত এইটো থৈ পেলাই এইটো আমি এতিয়া মেইন বক্সটোলৈ আহোঁ। এই গোটেইখিনি ৰ'ব তাৰপিছত এইটো হ'ল মেইন ছেমছাং A31 মোবাইলটো। তাৰপিছত ইয়াৰ এইটো পিছফালে দেখিছে চাইনিংটো ধুনীয়া লাগে। তাৰপিছত মই এইটো খুলি লওঁ। এতিয়া চাওক, অকণ মানে যোনটো লাইন এনেকুৱা মানে জিগজাগ নিচিনা লাগে, সেই বস্তুটো পোহৰত চাবলৈ হ'লে বেছি ভাল লাগে। ইয়াত দেখিছে, মই অকণ এনেকুৱা কৰি দিওঁতে অকণ বেলেগ এটা ডিজাইন পেটাৰ্ণ হৈ গৈছে। সেইটো আপোনাৰ বেছি ভাল লাগে দেখিবলৈ। ক্ষমা কৰিব। তাৰপিছত এইটো মই অন কৰি থওঁ। তেতিয়ালৈকে বক্সত আৰু কি আছে চাওঁ। এইটো হ'ল কেবলডাল, USB-C কেবল দিছে ইয়াৰ লগত, এইটোৱে ভাল দিছে বাৰু। আৰু হেডফোন, তেওঁ ছেমছাঙে যে হেডফোন দিছে বেলেগৰ নিচিনাকৈ যে দিয়া কৰা নাই, ইয়াৰফোনডাল দিছে যে সেইটোৱে ভাল। আৰু চাৰ্জাৰ এডপ্টৰ কিমানৰ দিছে, এইটো 9 ভল্টৰ দিছে এডপ্টৰ। আৰু ঠিকে আছে, কিন্তু হ'লেও অকণমান বেছি ভাল দিব পাৰিলেহেঁতেন। তাৰপিছত এইখিনি হ'ল বক্স কণ্টেণ্ট, কি দিছে। এতিয়া এইটো প্ৰাইচটোৰ কথা ক'বলৈ গ'লে 21,999 টকা। আপোনালোকে তলত কেনেকুৱা হৈছে প্ৰাইচটো নিশ্চয় জনাব কমেণ্টত। কিন্তু মোৰ বোধে 21,999 এইটোতে আৰু নাজানো। আৰু 6.4 ইঞ্চৰ ফুল HD প্লাছ ডিছপ্লে পাব। ঠিকে আছে বাৰু, ফুল HD প্লাছ ডিছপ্লে যেতিয়া, তথাপিও। তাৰপিছত এইখিনিৰ কথা ক'বলৈ গ'লে মোৰ মোবাইলটো দেখিবলৈ বেয়া নালাগে, ভালেই লাগে। আৰু ছাইডৰ বেজেলটো কম আছে, আৰু ওপৰৰ যোনটো নচ ডিছপ্লে সেইটোও দেখিবলৈ ধুনীয়া। আৰু ইয়াৰ বাকীখিনি চব ঠিকে আছে ছাইডৰ পৰা চাব লাগে। আৰু ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্টৰ ভিতৰতে থাকে। আৰু আপুনি চাব ছেমছাঙৰ সেইটো যোনবিলাক ফোনবিলাক ছাইডবিলাক কিবা গোল দিছে, এইটো তেওঁ অকণ ৰেক্টেংগল নিচিনা ৰাখিবলৈ চেষ্টা কৰিছে, তথাপিও গোলটো আছেই ইয়াৰ ভিতৰত। আৰু এইবিলাক ইয়াৰ চাওক চিনটো অকণ বৰ এটা মোটাও নহয়, বৰ এটা মিহিও নহয়। ইয়াত USB-C পৰ্ট, তাৰপিছত হেডফোন জেক, আৰু এইটো আপোনাৰ মাইক্ৰফোন আৰু স্পীকাৰ। এইফালে দিছে আপোনাৰ চিম ইজেক্টৰৰ কাৰণে চিম ট্ৰেখন, আৰু পাৱাৰ অন অফ আৰু ভলিউম লকাৰ। ওপৰতে এক্সটাৰ্নেল মাইক এটা আৰু এটা মাইক দি দিছে। পিছফালেও দেখিবলৈ বেয়া নালাগে, পিছফালটো মই আপোনাৰ কথাখিনি দেখুৱালোৱেই। তথাপিও আকৌ এবাৰ দেখুৱাইছোঁ যে এনেকুৱাকৈ চালে কিন্তু মোবাইলটো কিবা এটা বেছি ভাল লাগে। আৰু সেইটোৱে আৰু এইফালে চাওক, কিবা এটা লাইন এডাল দি দিয়ে যেন এইটো ছাইড আৰু এইটো ছাইড যেন পাৰ্থক্য হৈ গ'ল। আৰু এইফালেও এটা লাইন দিয়ে আপোনাৰ দেখিবলৈ ধুনীয়া হৈ যায়। আৰু এইটো আপোনাৰ কেমেৰা মডিউলটো, আৰু আপোনাৰ ছেমছাঙৰ লগ'টো দিছে এইখনতে। তাৰপিছত দেখিবলৈ ডেফিনেটলি ভাল লাগে, আৰু আপোনালোকে সকলোৱে ভাল পাব। আৰু মই অথনিটো আপোনাৰ ডিছপ্লে কথাটো ক'লোৱেই, 6.4 ইঞ্চৰ। আৰু এতিয়া প্ৰচেছৰ চলাই আহিলে MediaTek Helio P65, গেমিঙৰ কাৰণে ভাল, আৰু সকলোখিনিৰ কাৰণেই ভাল বাৰু হেৰিটো। আৰু ৰেম হ'ল 6GB ৰেম, 128GB ষ্ট'ৰেজৰ সৈতে আহিছে। আৰু আপোনাৰ গেম খেলিবলৈও সকলোৱে ভালেই পাব, কাৰণ আজিকালি বেছিভাগ মোবাইল গেমিঙৰ কাৰণেই আহিলে। আৰু এইটো আপোনাৰ এইটো চিমটো এইটো অলপ বেলেগ ডিজাইনৰ দিছে এইবাৰ। আৰু এইবাৰ দুটা চিম আৰু মেমৰি কাৰ্ড এটা সৈতে আৰামত খাই যাব। তাৰপিছত চবতকৈ বেলেগ যেনিবা এইটোৱে কৰিলে, সেইটোৱে দেখিবলৈ ভাল লাগিল আৰু। তাৰপিছত আৰু মই আপোনালোকে এইখিনিটো দেখুৱাই দিলোঁ। এতিয়া বেটেৰীৰ ওচৰলৈ আহোঁ যে বেটেৰী ইয়াত আপোনাৰ 5000 mAh বেটেৰী দিছে। ঠিকে আছে, আপোনাৰ 1-1.5 দিনটো আৰামত গুচি যাব। আৰু যদি গেমিং বা ৰাফ ইউজ কৰে তেতিয়াহ'লে 1 দিনটো আৰামত গুচি যাব লাগে কোম্পানীৰ মতে। আৰু আমাৰ কেমেৰা হ'ল 48 মেগাপিক্সেল মেইন কেমেৰা, 8 মেগাপিক্সেল আল্ট্ৰা ৱাইড, 5 মেগাপিক্সেল ডেপ্থ, আৰু 5 মেগাপিক্সেল মেক্ৰ' কেমেৰাৰ কাৰণে দিছে ইয়াত। তাৰপিছত
এই মই কেমেৰা এইখিনিলৈ চাওঁ যে ইয়াত সকলোখিনি ফিচাৰ্ছে চাবলৈ পাব মোবাইলখিনি যদি আপুনি আনবক্সিং দেখিছিলেই তেতিয়া চব মোবাইলতে একেখিনিয়ে দিছে চব কেমেৰাৰ এয়া আৰু এতিয়া চাব মই আপোনাৰ ডাইনামিক ৰেঞ্জ দেখুৱাইছোঁ যে এইকণে ফটোখন ৰ'ব মইতো এটা মানে দেখিলে যে যোনখন ব্ৰাইট হৈ আছিলে এই জেগাটো এতিয়া হয় জেগাটো ব্ৰাইট হৈ থকা নাই এইকণ মানে মিলি গৈছে কালাৰটোৰ লগত ডাইনামিক ৰেঞ্জটো বাৰু ঠিক ঠাক বৰ এটা ভাল বুলিও নকওঁ বৰ এটা বেয়া বুলিও নকওঁ বাৰু ঠিকেই আছে বাৰু ইয়াৰ এইখিনি এইটো মই আকৌ এবাৰ আপোনাক দেখুৱাই দিওঁ ভালকৈ ফ'কাছ কৰি এইটো চাওক তাত বগা আছে আৰু এইফালে নৰ্মেল মই দেখুৱাইছোঁ আপোনাৰ ৰ'ব আপোনাক দেখুৱাইছোঁ চাওক বেছি মানে ইমান এটা হোৱা নাই দুইটা মানে বেলেঞ্চ কৰি ৰাখিব পাৰিছে তাৰপিছত ইয়াৰ চাবলৈ গ'লে আপুনি ইয়াত দেখিছে যে ভিডিঅ' ৰেকৰ্ডিং অকল ফুল এইচ ডিলৈকে পাৰিব 4K ৰেকৰ্ডিং ইয়াত কৰিব নোৱাৰে 4K ৰেকৰ্ডিঙৰ অপশ্যন দিয়া নাই সেইবোৰ আপুনি চাইছে Realme 5 বা Realme বহুতখিনি বা বেলেগ ব্ৰেণ্ডৰ কোম্পানী যে ফুল এইচ ডি দিছিলে কিন্তু ইয়াত 4K দিছিলে কিন্তু ইয়াত ফুল এইচ ডিলৈকে আছে 4K দেখুওৱা নাই কি কাৰণে নাজানো বাৰু আৰু বহুত আৰু কি চাবলৈ বিচাৰিব সকলোখিনি ক'ব আৰু আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক মই বহুতখিনি চাইছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব নকৰে সেইকাৰণে বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক